মিস বিদিশা বৰষুণৰ জখলাৰে আকাশৰ পৰা নামি আহিল। মিস বিদিশা সাগৰৰ ঢৌ ভাঙি উঠি আহিল বালিচন্দা বালিচৰলৈ। মিস বিদিশা ৰ'দ আৰু নিয়ৰৰ গুণগুণ গান স্মৃতিৰ চোতালত। মিস বিদিশা, মিস বিদিশা আহিছে। সমুজ্জ্বল ভট্ট ডাঙৰীয়া, এদিনৰ বাবে গুৱাহাটীখন বন্ধ কৰি দিয়ক, চিটিবাছবোৰক পংগু কৰি দিয়ক, অট' অল্ট' ঠেলা ৰেলগাড়ীবোৰক অবৈধ পৰিব্ৰাজক বুলি কাণত ধৰাই থৈ দিয়ক, মাত্ৰ এখন ৰিক্সা, জীৰ্ণ ৰিক্সাক অনুমতি দিয়ক তাৰ ইচ্ছামতে উৰিবলৈ। শূন্য মহানগৰীত এখন উৰণীয়া ৰিক্সাৰে মিছ বিদিশাৰে উৰি মেঘৰ তোলা ধুনিবলৈ মন আছে। উৰি ফুৰা চিলনীৰ জীয়েকৰ ডায়েৰী পঢ়ি একেলগে হুমুনিয়াহ কাঢ়িবলৈ মন আছে। ট্ৰেফিক পইণ্টত ৰৈ স্বপ্নৰ ফুচকা খোৱাৰ মন আছে। মিছ বিদিশা আহিছে। প্ৰিয় মহানগৰবাসী, ঘৰ আৰু দালানবোৰত ৰং কৰিবলৈ নাপাহৰিব দেই, খিৰিকীত লগাবলৈ নাপাহৰিব নতুন পৰ্দা, পাৰিলে ধূলিত পোত খোৱা গোলাপৰ ধোষৰ পাহিবোৰ আৰু পাতবোৰ পানীৰে ধুই পুনশ্চ সেউজীয়া কৰিব। মিছ বিদিশা আহিছে। যদি হৃদয় ভৰি দুখ আছে চকুলো নুটুকিব দেই, যদি হৃদয় ভৰি দুখ আছে, যদি স্মৃতি আমনি কৰি ৰাতি শুব নিদিয়ে, তেনেহ'লে এলঝোলাম এটা দুটাকে খাব। মহানগৰখনৰ বাট পথ দেৱাল ক'তো যেন বিষাদৰ তেজ লাগি নাথাকে। মই তেনেই এক উদ্ভ্ৰান্ত বেচিজিল নিয়ম নমনা উন্মাদ বসন্তৰ নাম। মই নিজেই ব্যাকৰণহীন এজাক মুখলধাৰ বৰষুণ, এজাক ধুমুহা পক্ষীৰ ঠিকনা। অথচ মিছ বিদিশাই ক্ষোভিত হ'ব বুলি মই খুলি থৈছোঁ সকলো অস্থিৰতা নিয়মহীনতা। মিছ বিদিশা হওক এই গোলাপহীন মহানগৰলৈ, আহিয়ে দেখক ধোঁৱা শিল আল কতৰাৰ বিপৰীতে শস্য পতাৰ যেন শ্যামলীমা, আহিয়ে দেখক ফ্লাইঅভাৰ নহয় শেষ আবেলিৰ ৰামধেনু, আহিয়ে দেখক আকাশখন উবুৰি খাই পৰা দুখৰ দীঘলী পুখুৰী পাৰ, আহিয়ে দেখক শিল পুখুৰীত নিনাদিত ঢৌ আৰু গৰ্জনেৰে এখন মায়াময় সাগৰ। মিছ বিদিশা আহিছে, মিছ বিদিশা আহিছে। ৰবীন্দ্ৰ ভৱনত হাত চাপৰিৰ জোৱাৰ উঠক, কটন কলেজত বিপ্লৱৰ পুনৰুত্থান হওক, সন্দিকৈ কলেজত ৰঙা উৰ্ণাৰ গাভৰুহঁতে উলাহত কিৰিলি পাৰক, জালুকবাৰী কমালৈ গুচি যাওক সেই আগমন সংবাদৰ। কোনোবা মাতাল কবিয়ে চিঞৰি চিঞৰি মাতক কবিতা, জুবিন গাৰ্গৰ গানেৰে ফালি চিৰি পেলাওঁ নীলাচল পাহাৰ। মিছ বিদিশা আহিছে, মিছ বিদিশা আহিছে। যদি আপুনি সংবেদনশীল আৰু আৱেগিক, যদি আপুনি সপোন পিয়াসী চকু নেমেলিব, এই শূন্য মহানগৰীত তেওঁৰ বাবে খামিদাথ বুকুৰু শৃংখল নষ্ট কবিজন ৰৈ আছে।